বন্ধুসকল, আজি আমি মিচিং জনগোষ্ঠীৰ যিটো আজি ভাষা দিৱস, এই ভাষা দিৱসত আহিছোঁ আৰু মই আপোনালোকক ভিতৰখন অকণমান দেখাই দিওঁ। দেখাই দিছোঁ আপোনাক, এয়া চাওক। ভিতৰৰ কাৰ্যসূচী অকণমান আপোনালোকক দেখাই দিছোঁ। বন্ধুসকল, আমি আজি মিচিং ভাষা দিৱসত আজি ইয়াত আমাক দুপৰীয়া আহাৰ খুৱাইছে, খুব ভাল লাগিছে খাই। এয়া ধুনীয়া হৈছে, এয়া মজদা আছে মোৰ লগত, ভাল লাগিছে খাই দেই। এইটো খাই সঁচাকৈ ভাল লাগিলে দেই, মছলা কম দিছে, ভাল লাগিছে খাই। আজি মিচিং ভাষা দিৱসৰ ৰান্ধনীশালত মই দেখাইছোঁ, ধুনীয়াকৈ ভাত বনাই আছে। আমি ইতিমধ্যে খাই উঠিলোৱে, খাই ভাল লাগিছে। এনে আপুনি কিবা এই কাৰ্যসূচীৰ কিবা পদত আছেনে? নাই, তেনেকে মই ইয়াত আমাৰ সাংস্কৃতিক কেন্দ্ৰতে আমি ইয়াতে জড়িত হয় নেকি? আচ্ছা, তো আজি যে আপোনাৰ যিটো আজি কাৰ্যসূচী হৈ আছে, ৰাতি কিবা আপোনালোকে সাংস্কৃতিক সন্ধিয়া ৰাখিছে নেকি? ৰাখিছে, মানে দিনযোৰা কাৰ্যসূচী হ'ব। ঠিক আছে, মই আহিলোঁ ইয়াত, খানা বনাই খালোঁ, প্ৰগ্ৰাম চালোঁ, খুব বঢ়িয়া লাগিলে দেই। মই আকৌ দেখাই দিছোঁ এয়া। গোটেই য'ত দুপৰীয়াৰ আহাৰ খুৱাইছে জেগাডোখৰ দেখাই দিছোঁ, মানুহৰ যথেষ্ট ভিৰ হৈছে। এয়া মহিলাম দাক, আচ্ছা মহিলাম দা, আজি আমি ইয়াত কাৰ্যসূচী খুব ভাল লাগিলে। আজি ইতিমধ্যে আমি দুপৰীয়াৰ আহাৰো খালোঁ, ভাল লাগিলে খাই। আপুনি যিটো কাৰ্যসূচী হৈ আছে এই কমিটিখনত, আপুনি কিবা পদত বৰ্তমান আছেনে আজিৰ কাৰ্যসূচীত? সৰ্বপ্ৰথমে মোৰ যিকেইজন আমাৰ সহকৰ্মীলে আমাৰ চাইছে, তাতে আমি 30 অক্টোবৰ আমাৰ ভাষা দিৱসটো মই আজি উদযাপন কৰাৰ পৰা আমি মিচিং ছাত্ৰ সন্থা মিচিং সন্থা কমিটিৰ সভাপতি হিচাপে সকলো প্ৰায় গাঁৱতে আমাৰ এই ভাষা দিৱস পালন কৰা হয়, প্ৰতি বছৰে পালন কৰা হয়। আৰু আজি আমাৰ বহুত কাৰ্যসূচী আছে, ইয়াত দিয়াৰ পিছত আমাৰ আৰু আৰম্ভ হ'ব, মুকলি সভা আৰম্ভ হ'ব। আৰু মুকলি সভাৰ পিছত কিছুমান দিয়া আজি ৰাতি হ'ব, সকলো পৰা মানুহে আহি সমাপন হৈছে। আৰু আজি দিনটো ভাল লাগিছে, আমাৰ জাতি আমাৰ মিছ মিলি ডাঙৰীয়া মিছ মিলি, আপোনাক মই আজি আজি যি কাৰ্যসূচীখন ধুনীয়া কৰাৰ কাৰণে মুখত জ্ঞাপন কৰিছে মোৰ কথাৰ বাবেও। গতিকে আপুনি দুআষাৰ ক'ব লাগে আজি কাৰ্যসূচীলৈ। ভাষা দিৱস আপোনালোকে কি প্ৰত্যেক বছৰে পাতি আহিছে? ঠাই বিশেষকৈ
আপোনালোকে খুব যত্ন কৰিছে মিচিং ভাষাক এটা মানে উচ্চ পৰ্যায়ত লৈ যাবলৈ বা আপোনাৰ যি সমস্যা বাকী আছে তাৰ বাবে অভিনন্দন থাকিল আৰু ধন্যবাদ আজি মোক ইয়াত মতাৰ বাবে আৰু ইমান ধুনীয়া এটি কাৰ্যসূচী।